সংস্কৰণ এই মুহূৰ্তত কিন্তু মুখ ভুলুক আমাৰ ৰাখিবলৈ পাইছে কেন্দ্ৰীয় চৰকাৰে কি ক'ব আচ্ছা আচলতে কেন্দ্ৰীয় চৰকাৰৰ ইয়াত কি কৰিবলগীয়া আছে কি কৰি আছে এই কথাখিনি আমি ক'বলৈ নাযাওঁ কিন্তু এটা কথা স্পষ্ট যে জটিল বুলি তেখেতসকলে যেতিয়া কথাবিলাক ক'বলৈ যায় সেই কথাবিলাক কিন্তু কোৱাৰ আগ মুহূৰ্তত অসম চৰকাৰৰ পৰা কিন্তু তেখেতসকলে শুনি লয় সুধি লয় এই কথাটো আমি জনাব বিচাৰিছোঁ কাৰণ অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে যি নিজকে মই বৰ আৰু তেখেতে একো না একোটা বাট চলাই তেখেতে অসমত যি তেখেতে কয় হবে হবা সেই কথাটো তেখেতে নিজকে কৈ থাকে গতিকে সেইজন মুখ্যমন্ত্ৰী কিন্তু কৈ আছে যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ ক্ষেত্ৰত বিশেষ অসুবিধা নাই আমি কেৱল ছয় জনগোষ্ঠী ৰাইজৰ জনজাতিকৰণ কৰাৰ প্ৰাক মুহূৰ্তত অন্যান্য জনগোষ্ঠীসকলৰ যাতে সংঘাত নহয় তাৰ কাৰণে এটা আমি কেৱল চিন্তা চৰ্চা কৰি আছোঁ আৰু তাৰ এটা প্ৰপাগেণ্ডা আমি তৈয়াৰ কৰি আছোঁ সেই তৈয়াৰ হোৱাৰ লগে লগে কিন্তু ছয় জনগোষ্ঠী জনজাতি মৰ্যাদা প্ৰদান কৰিব পাৰিম বুলি তেখেতে কৈছে গতিকে তেখেতে কোৱা কথাটো যদি সঁচা হয় তেখেতে প্ৰমাণ কৰি দেখুৱাওক আৰু যদি কেন্দ্ৰীয় চৰকাৰে যদি জটিল বুলি কৈ আছে যদি সেইটো প্ৰকৃততে তেখেতে অসম চৰকাৰ নুসুৰাকৈ যদি কৈ আছে তেন্তে অসম চৰকাৰৰ যে গুৰুত্ব কেন্দ্ৰীয় চৰকাৰৰ তলত নাই এই কথাটো বুজিবলৈ আমি বাধ্য হ'ম আৰু এটা কথা আমি জনাই থ'ব বিচাৰিছোঁ যে ছয় জনগোষ্ঠী ৰাইজে ইতিমধ্যেই আচলতে ছটা জনগোষ্ঠী ৰাইজে এই চৰকাৰখনৰ এদিনৰ পিছত এদিন ইদিনৰ পিছত আৰু এটা দিন কৈ তেখেতসকলে যি ঠেলি গৈ আছে বিষয়বিলাক আলোচনা আৰু সমাধানৰ কথাবিলাক লৈ এই কথাবিলাকত কিন্তু অস্বস্তি পাইছে অস্বস্তি পোৱাৰ কাৰণে আচলতে এতিয়া গাঁৱে ভূঞে কিন্তু ছয় জনগোষ্ঠী ৰাইজে নিজে নিজে সোমাই পৰিছে আৰু অন্যান্য জাতি জনগোষ্ঠীৰ লোকসকলৰ লগত আলোচনা কৰিছে যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'লে অসমত অসমখন সুৰক্ষিত হ'ব কেৱল ছয় জনগোষ্ঠী ৰাইজৰ সুবিধা নহয় গতিকে অন্যান্য জনগোষ্ঠীৰ লগতো আমাৰ ৰাইজে কথা পাতি আছে এটা এনেকুৱা সময় আহিবলৈ খুব কম দিন আছে যে প্ৰতিটো জাতি জনগোষ্ঠীৰ লোকে কিন্তু এই বিষয়টোলৈ মাত মাতিব তেতিয়া চৰকাৰখনক কিন্তু গা লৈ যিহেতু যিহেতু নিৰ্বাচন আহিছে লোকসভা নিৰ্বাচন আপোনালোকৰ ভূমিকা কি হ'ব ধৰি লওক এইবাৰ কেনেকুৱা ধৰণৰ ভূমিকা গ্ৰহণ কৰিব আপোনালোকে নাই এটা বাক্যত আমি জনাব বিচাৰিছোঁ যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ যদি চৌবিছৰ আগত আমি লোকসভা প্ৰাক মুহূৰ্তত যদি আমি নাপাওঁ বা সুস্থিৰ সিদ্ধান্ত যদি নাপাওঁ তেন্তে আমি ৰাজনৈতিকভাৱে এবাৰ চিন্তা কৰিম ৰাজনৈতিকভাৱে চিন্তা কৰিম সেয়া হয়তো ৰাজনৈতিক কি হ'ব পাৰে সেই কথাটো মুখ্যমন্ত্ৰী আৰু কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰে বুজি লোৱাটো ভাল বসন্তৰ এই বিহু অৱতাৰত একাডেমী অৱ ক্রিয়েটিভ আৰ্টছৰ আয়োজন বিহু নাচৰ কৰ্মশালা বিহু সম্ৰাজ্ঞী গায়ত্ৰী কোঁৱৰ জ্যেষ্ঠ বিহুৱতী দীপিকা বড়ো বিহুৱতী কাকলি হাজৰিকা বিহুৱতী শুভাংগী কেওঁট আৰু বিহুৱতী ৰিজুমণি গগৈৰ তত্বাৱধানত দিয়া হ'ব প্ৰশিক্ষণ সবিশেষ জানিবৰ বাবে 7 0 9 9 0 0 2 0 6 6 আৰু 9 8 9 1 9 1 2 1 2 5 নম্বৰত যোগাযোগ কৰক